তোমার নাম কুয়া? নমস্কার, মোর নাম শ্রীমতী রেণী দত্ত। খুব ভাল, তোমার? নমস্কার, নাম শ্রী জ্ঞানী বর্মা। তোমার নাম? নমস্কার, মোর নাম শ্রী অপূর্ব বর্মা। খুব ভাল, তোমার? নমস্কার, মোর নাম শ্রীমতী দীপশিখা দাস। তোমার নাম? নমস্কার, মোর নাম শ্রীমতী রেশমিকা মিত্র। তোমার নাম? নমস্কার, অলপ ডাঙৰকৈ কোৱা, একো নাই, তুমি তোমালোকে একো ক'ব নালাগে, ক'ব নহয় তাই ক'ব নহয়, কোৱা কোৱা, শিকালে শিকিলে সকলোৱে পাৰিব, কোৱা। অঁ, তুমি কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী উৎপল পানমাও। তোমাৰ নাম কোৱা, কোৱা। খুব ভাল, তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী অদিতি পানমাও। খুব ভাল, তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী লক্ষ্মী ৰাজ। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী মাতিকৰ্মকাৰী। তোমাক? নমস্কাৰ, মোৰ নাম শ্ৰীমতী বৈশালী দত্ত। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী পদ্মাৱতী। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী লেহেক বাউলী। অলপ ডাঙৰ কি? অলপ ডাঙৰ, আকৌ পুৰা নামটো? লেহেক বাউলী। নমস্কাৰৰ পৰা কোৱা? নমস্কাৰ, মোৰ নাম শ্ৰীমতী লেহেক বাউলী। স্কুলত শিকায় নামটো ক'বৰ কাৰণে? স্কুলত ছাৰে কয়নে ছাৰে বাইদেৱে? কেলে পৰা নাই তেতিয়াহ'লে? একে একে কি? দুয়ে দুয়ে, দুয়ে দুয়ে তিনি, তিনিয়ে একে, চাৰিয়ে ছয়ে, কিমান? তোমাৰ নাম কোৱা? নমস্কাৰ, মোৰ নাম শ্ৰীমতী তন্ময়ী গগৈ। ডাঙৰকৈ কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী তন্ময়ী গগৈ। লাষ্টৰ কি উপাধিটো কি? একো বুজি পোৱা নাই, উপাধিটো কি কাম নাইকিয়া বস্তু? উপাধিটো যে তুমি কোৱা নাই, তোমাৰ নামটো কোৱা। ৰশ্মি কলিতা বুলি কেলে কৈছে? তোমাৰ নামটো আকৌ কোৱা, তোমাৰ নামটো আকৌ কোৱা। হয়, তোমাৰ নাম কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী প্ৰিয়া বাউলী। তোমাৰ নাম কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰেখামণি কলিতা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অংকিতা কলিতা। তোমাৰ নাম কোৱা। নমস্কাৰ, মোৰ নাম বহাগী বাউলী। তোমাৰ নাম? নমস্কাৰ, শ্ৰীমতী গীতাঞ্জলি বাউলী। মোৰ নাম বুলি কোৱা। মোৰ নাম গীতাঞ্জলি বাউলী। পুৰা আকৌ কোৱা, নমস্কাৰ। নমস্কাৰ, মোৰ নাম গীতাঞ্জলি বাউলী। নমস্কাৰ, মোৰ নাম শ্ৰীমতী মনামিকা কলিতা। কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী কল্পনা গোৱালা। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম সুন্দৰী হাজৰিকা। তোমাৰ নাম? ডাঙৰকৈ কোৱা, উপাধিটো বুজি পোৱা নাই নহয় মই, উপাধিটো কোৱা। কোৱা আকৌ। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী বিজুভূমি। তোমাৰ নাম? তোমাৰ ভণ্টিয়ে ক'লে? তোমাৰ নাম? তোমাৰ নাম কোৱা, নামটো কোৱা। মোৰ নাম বুলি কোৱা। তোমাৰ নাম? তোমাৰ নাম? ভালকৈ কোৱা, বুজি পোৱা নাই, তুমি কিমান ডাঙৰ হ'লা, কোন ক্লাছত পঢ়া তুমি? নমস্কাৰ, মোৰ নাম শ্ৰী বিকাশভূমি। কেনেকৈ ক'ব লাগে কোৱা? তোমাৰ নাম? তোমাৰ নাম? ডাঙৰকৈ কোৱা, আৰু ডাঙৰকৈ কোৱা, আকৌ কোৱা। তোমাৰ নাম? তোমাৰ নাম কোৱা, তোমাৰ নাম? ডাঙৰকৈ কোৱা, ডাঙৰকৈ কোৱা, তুমি কেলে হাঁহিছা, তুমি কেলে হাঁহিছা, তোমাৰ নামটো কোৱা, কোৱা, তোমালোকে কেলে হাঁহিছা, নাম কোৱা, ডাঙৰকৈ কোৱা, তোমাৰ নাম কোৱা, তোমাৰ নাম কোৱা, তোমাৰ নাম, তোমাৰ নাম, তোমাৰ নাম, ডাঙৰকৈ কোৱা, তোমালোকে ক'লানে নাম, সকলোৱে ক'লা, তোমালোকে ক'লানে নাম, তোমাৰ কোৱা নাম, কোৱা মনে মনে, বাকীসকলে কোৱা নাম, তুমি কোৱা নামটো ডাঙৰকৈ কোৱা। তোমাৰ নাম, তোমাৰ নাম কোৱা।
তোমার নাম? তোমার নাম? তোমার নাম? তোমার নাম? তোমার নাম? ডাকে কো? তোমার নাম? ভালকে কো? তোমার নাম? তোমার নাম? তোমার নাম? তোমার নাম ভালকে কো? তোমার নাম? তোমার নাম? তোমার নাম কোয়া ভালকে কোয়া? তোমার নাম ডাঙ্গে কোয়া? কি কি বলো? ওকে, আর তোমার নাম কো? তোমার নাম কোয়া? ডাঙ্গে কোয়া? কোয়া তো কোয়া? তোমার নাম কোয়া? তোমার নাম কো? তোমার নাম কোয়া? এতিয়া আমি দহবার কম, বুঝা নাই? মোর নাম শ্রী বলে কোয়া। মোর নাম শ্রী। আকবার কম, মোর নাম শ্রী। আকো কোয়া, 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 মোর নাম শ্রী। আজি কোয়া, আজিৰ পৰা আমি শিষ্টাচাৰ মানি চলিম। ডাঙৰে যিটো কৰিবলৈ কয় আমি যিমান পাৰো সোনকালে কৰিম। ওচৰত কোনোবা এজন ডাঙৰে কিবা কথা পাতি থাকোঁতে আমি বেলেগ কথা পাতিব নালাগে। স্কুলেই হওক বা ৰাজহুৱা মেলেই হওক, শুনিবাৰে কথা শুনিবা। আকৌ এবাৰ নিজৰ নামটো ক'বা। শ্ৰীমতী বুলি ক'লে শ্ৰীমতী ক'বা, শ্ৰীমান বুলি ক'লে শ্ৰীমান ক'বা, নিজৰ নামটো সকলোৱে ক'বা। মোৰ নাম, এতিয়া নিজৰ নামটো কোৱা। আকৌ কোৱা, মোৰ নাম শ্ৰী। আকৌ কোৱা, মোৰ নাম শ্ৰী। পাৰিবানে ক'ব পাৰিবা? এতিয়া তুমি কোৱা। খুব ভাল হৈছে এতিয়া, দেই। ঠিক আছে দেই, আকৌ হাত চাপৰি বজোৱা আংকুলসকলৰ কাৰণে। হিপি ফুৰে কোৱা, হিপি ফুৰে। আকৌ জোৰকে কোৱা, আকৌ কোৱা, আকৌ জোৰকে কোৱা, আকৌ জোৰকে কোৱা, কোৱা, উইচ ইউ এ মেৰি খ্ৰীষ্টমাছ। আকৌ কোৱা, উইচ ইউ এ মেৰি খ্ৰীষ্টমাছ। উইচ ইউ এ মেৰি খ্ৰীষ্টমাছ। উইচ ইউ এ ভেৰি প্ৰস্পেৰাছ, ভেৰি প্ৰস্পেৰাছ হেপ্পী নিউ ইয়াৰ 2020। হেপ্পী নিউ ইয়াৰ 2020। হেপ্পী নিউ ইয়াৰ 2020। হিপি ফুৰে, হিপি ফুৰে, হিপি ফুৰে। এতিয়া আকৌ আংকুলসকলৰ কাৰণে এটা হাত চাপৰিয়ে তেখেতসকলক দীৰ্ঘায়ু কামনা কৰা। কোৱা, মে গড ব্লেছ দেম অল। আকৌ হাত চাপৰি বজোৱা জোৰকে, জোৰকে হাত চাপৰি বজোৱা, আৰু জোৰকে, আৰু জোৰকে, আৰু জোৰকে, আৰু জোৰকে। থেংক ইউ, গড ব্লেছ ইউ, গড ব্লেছ ইউ, গড ব্লেছ ইউ।